শেষত এয়া খেল আমি হাৰি হাৰি জিকিলোঁ। এয়া চাওক, প্ৰথমবাৰৰ কাৰণে ক্ৰিকেট খেলি মেডেল এটা পাইছোঁ। আজি ক্ৰিকেটবোৰ বেটখন ধৰিম আৰু। মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ চেলেঞ্জিং কাম, গতিকে এয়া তালি টোপোলা বান্ধি মই ৰেডি হৈছোঁ আৰু আপোনালোক সকলোৰ পৰা একাঁজলি আশীৰ্বাদ বিচাৰিছোঁ। নমস্কাৰ, মই পাপৰি আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মোৰ ভাল, আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু আজি এই ভিডিঅ'টো অলপ বেলেগ ধৰণৰ, মানে আজি মোৰ নিজকে ক'বলৈ হাঁহি উঠিছে। আজি মই এনেকুৱা এটা জেগালৈ যাবলৈ ওলাইছোঁ আৰু তাত গৈ পেলাই যে সেই ভগৱান কি হ'ব ক'ব নোৱাৰোঁ, কিন্তু এতিয়াই নকওঁ, আপোনালোকেও হাঁহি হাঁহি পেট বিষাই যাবগৈ শেষলৈ চাই থাকিলে। গতিকে মোৰ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব আৰু শেষলৈকে চাই থাকিব। আৰু যিসকলে মোক ফেচবুকত চাই আছে তেওঁলোকে মোৰ পেজটো ফ'ল' কৰি দিব, আৰু যিসকলে মোক ইউটিউবত চাই আছে তেওঁলোকে মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো এনেকৈ বজাই দিব, তেতিয়াহে আপোনালোকে মোৰ নটিফিকেশ্যনবোৰ পাই থাকিব, নহয় জানো? গতিকে ব'লক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া পালোহি ৰুক্মিণী গাঁও, কিন্তু দেখিছেনে কিমান যানজঁট, এতিয়া চাওকচোন। এতিয়া ষ্টুডিঅ' পাবগৈ লাগে, এইফালে দেৰি হৈছে, ঢেৰ কাম আছে, আৰু এতিয়া জামতে ফচিয়ে গ'লোঁ। চাওক ইমান যাম, বহুত দূৰলৈকে যাম, একে কিয়বা জামটো লাগিলে একো গম পোৱা নাই। সকলো মানুহৰ কিন্তু দেৰি হৈছে দেই, এটা ব্যৱস্থা কৰিব লাগে কিন্তু। ল'ৰা লৰিকৈ আহি পেলাই এয়া ৰেঙনি ষ্টুডিঅ' পাই গ'লোহি। এতিয়া শ্বুটিং কৰিব লাগিব, আজি দিনটো মই বহুত ব্যস্ত হৈ থাকিব লাগিব যিহেতু শ্বুটিং কৰিব লাগিব, আৰু এটা বেলেগ কাম আছে, মানে মই যে আপোনালোকক কৈছিলোঁ। গতিকে এয়া মই সোমালোঁ আৰু সোমাই দেখিছোঁ মেকআপ ৰুমত এয়া মেকআপ আৰ্টিষ্টে সকলোকে মেকআপ দি আছে। তাৰপিছত ময়ো ল'লোঁ, লৈ পেলাই এয়া আমি এতিয়া শ্বটত এয়া শ্বট দি আছোঁ। এয়া চাওক আপোনালোকক দেখাইছোঁ কেনেকৈ আমি সেয়া শ্বট শেষ কৰি সোনকালে সোনকালে যাব লাগিব। অৱশেষত মোৰ শ্বুটিংটো সোনকালে শেষ কৰি দিলে আৰু মই এয়া কাপোৰ কানি পিন্ধি ৰেডি হৈছোঁ। এয়া কেপ এটাও পিন্ধি লৈছোঁ, টি শ্বাৰ্টটোও পিন্ধিছোঁ, ট্ৰেকো পিন্ধিছোঁ, জোতাও লগাইছোঁ। মুঠতে আজি মই আপোনালোকক যে কৈছিলোঁ এটা চেলেঞ্জিং কাম আছে, সেই তাৰ কাৰণে ওলাইছোঁ। আপোনালোক সকলোৱে কমেণ্টছ কৰি জনাব আকৌ দেই, মোক আজি দেখিবলৈ কেনেকুৱা কেনেকুৱা লাগিছে, বেয়া কমেণ্ট নিদিব আকৌ। যি নহওক এয়া ৰেডি, এতিয়া ব'লক গৈ থাকোঁ। অৱশেষত আহি মই এয়া পালোহি লতাশিল খেলপথাৰ, আৰু আজি আমাৰ ইয়াতে এখন ক্ৰিকেট মেটচ আছে, আৰু সেই মেটচখন খেলিবলৈ মোকো মাতিলে, মানে আমাৰ আৰ্টিষ্টৰ ফালৰ পৰা, আৰ্টিষ্ট ভিএছ মিডিয়া ইলেভেন। গতিকে এয়া সাজি কাচি ইয়ালৈ আহিলোঁ আৰু তেওঁলোকে এটা টি শ্বাৰ্ট দিলে, সেইটো পিন্ধি ল'লোঁ। আৰু জীৱনত প্ৰথমবাৰ এনেকৈ ক্ৰিকেট খেলিম ইমান এখন ডাঙৰ ফিল্ডত, কিন্তু কোনো আহি, মানে কিছু কিছু আৰ্টিষ্ট আহি পোৱা নাছিল কাৰণে আমি অকণমান ফটো ছেশ্যন কৰিম। আজি কি হৈ আছে ইয়াত? আজি আমাৰ মিডিয়া আৰ্টিষ্ট, আমাৰ আজি ক্ৰিকেট খেল হ'ব মিডিয়া ইলেভেন আৰু আৰ্টিষ্ট ইলেভেনৰ মাজত, এতিয়া কোন জিকে আপোনালোকে ব্লগটো চালে গম পাব, কিন্তু আমাৰ এখন ফ্ৰেণ্ডলি মেটচ হয়, গতিকে পৰা জিকা কোনো মতলব নাই। ফূৰ্তিত আহিছোঁ, আজি আহিছে আমাৰ মৰমৰ মণি বৌ চিম্পল বা, আজি বা কি খেলিব? আজি মই ভাল খেলিম, ভাল খেলিম, পাপৰি আহিছে, মুঠতে ৰছীডাল পাৰ হ'ব নিদিয়া বলটো, বাচ বাকী যি কয় কৈ থাকে, আৰু ষ্টাম্পৰ ফালে যোন থাকে তাতে বেলেগ। আজি আজি মুঠতে হৰাৰো ভয় নাই, জিকাৰো এক্সাইটমেণ্ট নাই, খেলিম আজি। লাইট আহি গ'ল যিহেতু, আমাৰ লাইটটো বোলে 8টা বজাত গুচি যায়, এতিয়া লাইটটো আহিল যিহেতু আমি খেলিব লাগে সোনকালে সোনকালে, হয় নাই? আমি খেলিম। যিহেতু খেলখন আৰম্ভ হ'বলৈ এতিয়াও বহুত সময় বাকী আছে,
সেইকাৰণে ভাবিলো আপোনালোকক ইয়াৰে কিছু কিছু দৃশ্য দেখুৱাই যাওঁ। মানে আজি আমাৰ এই খেলখনৰ ট্ৰফিকেইটা যিহেতু ইয়াতে হৰা জিকা আছে, প্ৰথম দ্বিতীয় আছে, গতিকে ইয়াতে বহুতকেইটা ট্ৰফি দি থৈ দিছে, মেডেল আছে, গতিকে এয়া দেখুৱালোঁ। তাৰ লগতে এইসকল যে এইসকল হৈছে আমাৰ স্পনচৰ, তেওঁলোকো ইয়াতে আহি পাইছেহি ইতিমধ্যে, আৰু তেওঁলোক সকলো চাহ খোৱাত ব্যস্ত, সেইকাৰণে মই মনে মনে ভিডিঅ'টো কৰি ৰাখিছোঁ। আৰু এইফালে আমাৰ আৰ্টিষ্ট আৰু মিডিয়াৰ সকলো আহি পাইছেহি, আৰু অলপ আহিবলৈ বাকী আছে, সেইকাৰণে ভাবিছোঁ যে অকণমান ভিডিঅ' বনাই লওঁ। আৰু ইয়াত চাওক আমাক কোনে কোনে স্পনচৰ কৰিছে, ইয়াতে সকলোখিনি লিখা আছে। আৰু শেষত এয়া প্ৰিয়ম আহি পালেহি, আপোনালোকৰ সকলোৰে মৰমৰ প্ৰিয়ম পল্লৱী, তেওঁ খেলিব, গতিকে তেওঁকো ইয়াত জাৰ্চি দিছে। আৰু শেষত এয়া টছত মিডিয়া বেট ধৰিব আৰু আমি ফিল্ডিং কৰিম, গতিকে আমি ইয়াৰ ফিল্ডত গ'লোঁ। আৰু সেয়া অকণমানিকে মোক দেখা পাইছেনে, একে নিজকে পৰুৱাটো নিচিনা লাগিছে। বাৰু যি নহওক, জীৱনত প্ৰথমবাৰ এনেকৈ এখন খেল খেলিম ইমান এখন ডাঙৰ ফিল্ডত, এইটো মোৰ কাৰণে ডাঙৰ এটা চেলেঞ্জিং। এই খেলখন আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে 8 মাৰ্চত নাৰী সবলীকৰণৰ ওপৰত উদ্যোক্তাসকলে পাতিবলৈ লৈছিলে, যিহেতু সেইদিনা আছিলে মহাশিৱৰাত্ৰি। লগতে আৰু কিছু কিছু অসুবিধাৰ বাবে উদ্যোক্তাসকলে পিছুৱাই 13 তাৰিখে খেলখন পাতিলে। আৰু এই খেলখন খেলিবলৈ পাই সঁচাকৈ বহুত ভাল লাগিলে, বহুত মনটো ফূৰ্তি। আৰু সকলোকে ধন্যবাদো জনাইছোঁ তাত উপস্থিত থকা সকলো দৰ্শকক, লগতে স্পনচৰসকলক, লগতে আমাৰ মিডিয়া টীমক আৰু অন্যান্য ব্যক্তিসকলক। চাওক চাওক মই কেনেকুৱা বল দিছোঁ, বা বল দিব জানিছোঁনে? মোৰ এটাই ভাল লাগিছে, জীৱনত প্ৰথমবাৰ ডাঙৰ ফিল্ডত এনেকৈ অকলে বলটো লৈ পেলাই মই বল দিব জানিছোঁ, সেইটোৱে মোৰ কাৰণে বহুত। আৰু যেতিয়া বলটো লৈ দৌৰিছোঁ, বুকুখন ধিপধিপায়ো গৈছে, ভয়ো লাগিছে, জানিছা মোৰ কাৰণে খেলখন বন্ধ হয়, কিন্তু ভালো লাগিছে বলটো দিবলৈ পাই। আৰু এটা কথা ভাবিছোঁ, যাতে বলটো যেতিয়া মাৰি দিম, পিচখনৰ মাজতে ৰৈ যাব নেকি, মানে বেটখনৰ ওচৰ নাপাবগৈ নেকি, সেইটো নাই। মোৰ আটাইকেইটা বল মানে হোৱাইট বল হোৱা নাই আৰু মই আউট কৰিম, গতিকে এইটো মোৰ কাৰণে বহুত ভাল খবৰ। আৰু সকলোকে ধন্যবাদ জনাইছোঁ, চিম্পল বা কৃষ্ণা কল্যাণী বা আমাৰ আৰ্টিষ্ট টীমৰ যিমানসকল মেম্বাৰ আছে, সকলোকে ধন্যবাদ জনাইছোঁ মোক এই সুবিধাখন দিয়াৰ বাবে। আৰু শেষত আমাৰ ইয়াৰ খেল শেষ হ'ল, সকলোখিনি আমি আকৌ একগোট হৈছোঁ। তৃতীয় গুৱাহাটী চান্তন দাস পিঅ'ৰ GMDA, তপন দত্ত আৰিয়া হস্পিটেল, আমন উদ্যোগ লিমিটেড CMD আমন শেখ, আৰমান আলী বিশিষ্ট খেলুৱৈ, আৰু উল্লেখ কৰিছোঁ ইতিমধ্যে তেওঁ মাতৃৰ নামতে আজি এই বিশেষ খেলখন, সুমন গাৰ্জিয়া, ব্যতিক্ৰম মাজদু, গোপাল জালান বিশিষ্ট চিনাকি কৰাই দিছোঁ, তেওঁলোকৰ সহযোগিতাৰ বাবে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আৰু এতিয়া আমি বঁটাসমূহ দিবলৈ আগবাঢ়িছোঁ। বেষ্ট বেটাৰ ৰিঞ্জু কলিতা, ৰিঞ্জু কলিতা পাইছে বেষ্ট বেটাৰ, তেওঁ সংগ্ৰহ কৰিছিল 27 ৰাণ, তেওঁক সমৰ্থন জনাইছোঁ। আৰু তেওঁক বঁটাসমূহ আগবঢ়াব আৰমান আলীয়ে। আমি আৰমান আলীক খন্তেকসমূহ ৰখাইছোঁ, তাৰ পূৰ্বে এই বঁটাসমূহ ব্যতিক্ৰম মাজৰ প্ৰতিষ্ঠাপক সৌমেন ভাৰতীয়ৰ জৰিয়তে আমি প্ৰথমটো বঁটা আগবঢ়াবলৈ বিচাৰিছোঁ। উইনাৰ টীম মিডিয়া 11, শেষত কাপ্তেইন মনীষাৰ ৱাইড কেইটা সকলোৱে মনত থাকিব, কাপ্তেইনৰ ৱাইডে হৰুৱাব নোৱাৰা টীমটো হৈছে মিডিয়া 11। এটা বিশেষ বঁটা ৰাখিছিল আৰু এই বঁটাটি তেওঁ নিজৰ মাতৃৰ নামত উচৰ্গা কৰিছে, গতিকে এই মুহূৰ্তত আৰমান আলী ডাঙৰীয়া পুনৰবাৰ আগবাঢ়িবলৈ আহ্বান জনাইছোঁ এই বঁটাটি প্ৰদানৰ বাবে। আৰু যিহেতু এইবাৰ মেটচখন মিডিয়া 11 বিশেষভাৱে অনুষ্ঠিত কৰিছিল সকলোৰে সহযোগিতাত, গতিকে আমাৰ মিডিয়া টীমটোকে আগবাঢ়িবলৈ অনুৰোধ জনাইছোঁ বঁটাটি ল'বৰ বাবে। কোনো মতে জিকালো, কংগ্ৰেচুলেশ্যনছ টু অল দে, সবকে কৈছো এনেকে খেলি থাকিব লাগে। আৰু থেংক ইউ ভেৰি মাছ ব্যতিক্ৰম দেৱজিৎ গোপাল দাস হৈছিল, আৰু তেওঁ এই বঁটাটো আকৌ হ'ব বিশিষ্ট খেলুৱৈ আৰমান আলী, তেওঁক আহ্বান জনাইছোঁ আগবাঢ়িবলৈ।
मेडल ब्लॉक अपना को निजा निजा इंडिविजुअल मेडल ब्लॉक दिया होगा विनर्स एंड रनर्स अप बे हां शेष आम खेल जिकि जिकि हारि थकिल हारिल जद मन बेहतर ना एक्साइटमेंटते आसो क्यों आम रानार्स आप हिसाब मेडलो दिले कि आम टीम बेट्समेनो पाले बेट बॉलरो पाले मन तो भल लगे गए आपलोक सकुके धन्यवाद जानसर खेल शेष उपभोग कर मोर चेनेल सबसक्राइब कर बी आसकाल बेल आइकन तो बजा लिया इने हाँ उठा बस्तु अपने देखा पा थक भिडिओ आकार गए सोकाले दे और कथा अपना ऊरे पाजे जो क्या इनको खेल है आम आको माति आज बै बै Oh, no, time.